ভাই বেলিভিউ সেলিভিউ বাদ দিয়ক হে গুৱাহাটীৰ সকলোতকৈ ধুনীয়া জায়গা চাগে এটোৱে হয় আৰু বেলিভিউ সেলিভিউ কাম নাই এতিয়া উজান বজাৰ ঘাট বেলিভিউ ঘাট বিলাক কাম নাই এতিয়া সবেই ইয়াতে আহিব আপনাদের গুয়াহাটি থাকে নাকি যদি আপনাদের গুয়াহাটি থাকে তাহলে ওয়েলকাম ব্যাক টু মাই ওয়ান এন্ড অনলি একমাত্র চ্যানেল সুরুজ ব্লগস আজি আমি গৈ আছো এটা মজা সালিয়া জাগালে আৰু এটা কথা ভাবিছো যেহেতু ৰাতিপুৱা 5:30 বাজি আছে তথাপি মই হেলমেটটো পিন্ধা নাছিলো ভাবিছিলো পুলিচ পুলিচে তো নজৰে কিন্তু নিজৰ সেফটিৰ কাৰণে হেলমেটটো ভাল তো হেলমেটটো একবাৰ পিন্ধি লওঁ এই এনেকে পিছফালে থৈ দিছো হেলমেটটো তো ৰব হেলমেটটো আগতে পিন্ধি লওঁ তো এতিয়া মানে মই আছো এই ভাঙৰ বীজৰ ওপৰত মানে হেলমেট চেলমেট পিন্ধি লৈছো ধুনীয়াকে আৰু এতিয়া ইয়াৰে পৰা যাম টুৱৰ্ডছ পাণ্ডু মানে পাণ্ডু হৈ কেনে কামাখ্যা গেটৰ এটা নতুন ৰাস্তা খুলিছে সেই নতুন ৰাস্তাটোলৈ গৈ আপোনালোকৰ বিশ্বাস হয়নে এইটো গুৱাহাটী বুলি এই বিগ বাজাৰ এই পেণ্টালুন আৰু এই ভাঙাঘৰ ব্ৰিজ পুৰা সম্পূৰ্ণ খালী ৰাতিপুৱা 5:30 বজাত অবভিয়াছলি খালীয়ে থাকিব পাৰোঁ কিন্তু তথাপিও এনেকুৱা নজাৰা এনেকুৱা ধুনীয়া নজাৰা আমি হাৰ্ডলি মই ভাই গুৱাহাটীত থাকিও বহুত কম দেখা পাওঁ তো যদি ভৰলুমুখৰ পৰা আহে তেনেহ'লে মালিগাঁও ফুটব্ৰিজখনৰ পৰা ৰাইট চাইডে ল'ব লাগিব কিন্তু ৰাইট চাইডে যাবলৈ ৰাস্তা নাই সেইটো কাৰণে আমি ব্ৰিজৰ পৰা ইউ টাৰ্ণ মাৰি আহিব লাগিব মানে এই ওপৰত এটা ব্ৰিজ আছে মালিগাঁও ব্ৰিজ এই মালিগাঁও ব্ৰিজটোৰ পৰা এনেকৈ ইউ টাৰ্ণ মাৰিম মানে ইউ টাৰ্ণ মাৰি কেনে ইউ টাৰ্ণ মাৰি কেনে আকৌ লেফ্ট ল'ম তো এই লেফ্টটো হ'ল মানে মালিগাঁও টু পাণ্ডু মানে পাণ্ডু যোৱা ৰাস্তা এনেকৈ পাণ্ডু যোৱা ৰাস্তা আমি ভিতৰত সোমাই গৈ থাকিব লাগিব চিধা বহুত দূৰলৈ চিধা গৈ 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 এতিয়া মই আপোনালোকক একদম সহজ সৰল উপায় এটা দি আছোঁ সেই সহজ সৰল লেণ্ডমাৰ্কটো হৈছে ইয়াৰে ভিতৰত গৈ থাকিলে আপোনালোকে এটা পাব ফায়াৰ ব্ৰিগেডৰ অফিচ এই ফায়াৰ ব্ৰিগেডৰ অফিচ এই ফায়াৰ ব্ৰিগেডৰ অফিচটোৰ পৰা এনেকৈ আপোনালোকে লেফ্ট ল'ব লাগিব চৰি ৰাইট ল'ব লাগিব এনেকৈ চিধা ৰাইট ল'ব লাগিব এইটো ৰাস্তা এই কেঁচা ৰাস্তাটোৰে সোমাই গৈ থাকিলে এনেকৈ অট' চট'টো চলি থাকিব পাৰোঁ তো এই কেঁচা ৰাস্তাটোৰে সোমাই গৈ চিধা আপুনি গৈ থাকিলে আপোনালোকৰ ডাইৰেক্ট ডেষ্টিনেশ্যন পাই যাব তো লেডিজ এণ্ড জেণ্টলমেন বয়জ এণ্ড গাৰ্লছ প্ৰেজেণ্টিং ইউ দ্য মজা চালিয়া ৰাস্তাৰ জাগা কি ক'বা শব্দ নাই মানে একদম ধুনীয়া ফিনফিনাটা হোৱা জাগা আপোনাক দেখাইছোঁ আগত কি আছে বেলিভিউ চেলিভিউ কাম নাই এতিয়া উজান বজাৰ ঘাট বেলিভিউ ঘাট এইবিলাক কাম নাই এতিয়া চবেই ইয়াতে আহিব ফটো উঠিব আহিব প্ৰথম প্ৰথম আৰু যোনে যোনে গাড়ী চাড়ী লৈ বেয়া লেভেল দিয়ে আৰু বেলিভিউত বেয়া ফালি ফালি যায় ফুনকৈ ফালি ফালি যায় সেইবোৰৰ কাৰণে বেষ্ট প্লেচ আৰু এইটো যদি আপোনালোকে ইয়াতে আহে তেনেহ'লে এই জেগাটোত এই স্পটটোত আপোনালোকে এটা ফটো তুলিব কাৰণ এই ফটো এই জেগাটোৰ পৰা আপোনালোকে উমানন্দ দেখা পাব ৰহ মোৰ আঙুলিতে দেখা পাই আছে দেখোন উমানন্দ দেখা পাব তাৰ পাছত দেখা পাব গুৱাহাটী চিটি মানে উজান বজাৰৰ সেইখিনি ঘাটটো আৰু ইফালে দেখা পাব আপোনালোকে আই আই টি আৰু অলপমান মই যদি খোজকাঢ়ি ওপৰলৈ যাওঁ তেনেহ'লে ব্ৰহ্মপুত্ৰৰ ব্ৰিজখনো দেখা পাব মানে আল্টিমেটলি অল ইন ওৱান ফিলিংছটো পাই যাব ডি এছ এল আৰটো লৈ আহিব দেই কোনোবা আহিলে নহ'লে নহ'ব ইন্ট্রোডাকশন দিনা ভুল চলতে চলতে ইন্ট্রোডাকশন দিয়ে হে হব এতিয়া ইন্ট্রোডাকশন দিব লাগিব আগত দিন এণ্ড কেমেৰা কেন নট ডু দ্য জাস্টিচ ইম্পসিবল এই জাগাটোৰ ভিউ যোনটো মজা ন কেমেৰাই কৰিব নোৱাৰা ইয়াৰ পৰা অলপমান আগুৱাই গৈ থাকিলে আপোনালোকে পাব কামাখ্যা মন্দিৰ দ্য ৱৰ্ল্ড ফেমাছ কামাখ্যা মন্দিৰ মানে অসমৰ সকলোতকৈ ডাঙৰ সম্পদ কামাখ্যা মন্দিৰ পাব অলপ আগুৱাই গৈ থাকিলে আৰু ইপিনে যায় কামাখ্যা মন্দিৰ কিন্তু এতিয়া কামাখ্যা মন্দিৰ বন্ধ তো নাযাওঁ বাপ্পা ঐ ক'ত ৰখাই থৈ দিছে গাড়ীখন গাড়ীখনত ড্ৰাইভাৰো নাই দেখোন অ'হ ঐ কোন ইমান স্মাৰ্ট মানুহ নো ইয়াতে এফালে
পাৰিবি নেকি এফালে পাৰিবি নেকি তাসু আর মানুহে মূর্খামি কৰি থৈ দিয়ে যাৰ কাৰণে আমি গাড়ী উলিয়াব নোৱাৰো বাৰু কিমান দিন হওক বলক রাইজর নামি কেনে আমি অলপমান ভিউ পয়েন্ট লৈ আহিছো বলক মোৰ লগত পিছে পিছে আহি থাকক মানে মই জীৱনত এটা বস্তু যোনটো বস্তু মই বিচাৰি আছিলোঁ এটা কেমেৰামেন মই আজি লাইফত এই কেমেৰামেনটো পালোঁ তো ইন্ট্রোডিউসিং মাই ক্যামেরাম্যান আর সাগে বহুত মূল ভিডিওত আপনাদের এটা দেখা পাই থাকিব এই ক্যামেরাম্যানজনিক কেউ দেখা পাই থাকিব কারণ এই কারণে দেখা নাপায় কারণ তা এক্সপ্রেস হয় এই কারণে দেখা পাব কারণ তা এলিয়েন হয় এলিয়েন গরাকীক মই ইন্ট্রোডিউস করেছি এলিয়েন কেউ কোথাও জানে ফেসবুক নাই ইনস্টাগ্রাম নাই একোয়ে নাই বুঝি পাইছো না এই কারণে এলিয়েন হয় মোর মরমর বন্ধু মোর বহুত মরমর বন্ধু একদম মরমর বন্ধু আর অকল বন্ধু দেই জিগার কা টুকরা একদম তো মোৰ মৰমৰ বন্ধুৰ লগত মই আহিছো আৰু দুটা মৰমৰ বন্ধু আছে এটা হল মেহফুজ এটা হল বিকাশ আৰু এটা হল সেহনাজ বাহ নাম গোটেই কেইটা মিলি যায় বে বুড়া তো মোৰ বন্ধু মোৰ লগত কেমেৰামেনৰ দায়িত্বটো আপুনি পালন কৰি থাকিব লাগিব কেমেৰামেন সেহনাজৰ লগত মই সুৰুজ সুৰুজ ব্লগছ কামাখ্যা শব্দত ব্যাখ্যা কৰিব নোৱাৰা ভিউ হয় মোৰ লগত শব্দ নাই ব্যাখ্যা কৰিবলৈ সন্মুখত আহি চাব কেতিয়াবা সূৰ্যটো ওলাই আহিছে ওপৰৰ পৰা তললৈকে কেনে তলৰ পৰা ওপৰলৈকে উঠি আহি আছে আৰু কি নিৰল নিস্তব্ধ শব্দ এ ভাই বেলি ভিউ চেলি ভিউ বাদ দিয়ক হে ইয়াতে আহিব মানুহ ইয়াতে ঘূৰিবলৈ আহিব ইয়াতে ফুৰিবলৈ আহিব লগৰ ল'ৰাৰ লগত আড্ডা মাৰিবলৈ আহিব আৰু ৰাতিপুৱা ৰাতিপুৱা জগিঙত আহিব কাৰণ ইমান ধুনীয়া মজা চালিয়া শান্তি আৰু ক'তো নাই আৰু ইয়াৰে পৰা যোনটো ভিউ দেখা পায় ব্ৰহ্মপুত্ৰ ব্ৰিজখনৰ কেনে মজা ভিউ দেখা পায় একদম সঁচা কথা কওঁ সঁচা হয়নে নহয় গব্ৰু গুৱাহাটীৰ সকলোতকৈ ধুনীয়া জেগা চাগে এইটোৱে হয় সঁচা কথা কৈছোঁ একদম সঁচা একদম মোৰ মনৰ পৰা কৈছোঁ নদী পাহাৰ দলং মানে ইয়াতে নাথাকা বস্তু এটা একো নাই যোনে চাই আছে সেই মানুহজন এনেই মই ভাৰ্চুৱেলি ইহঁতক দেখাই আছো ন তো আল্টিমেটলি যদি কৈ দিওঁ যদি আপোনালোকৰ ভিডিঅ' চাই ভাল লাগিলে তেনেহ'লে লাইক কৰক মোৰ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰক মোৰ চেনেলটো আৰু শ্বেয়াৰ কৰক আপোনাৰ বাদিছবোৰৰ লগত কাৰণ শ্বেয়াৰ কৰি থাকিলে অলপ সিহঁতেও ভাৰ্চুৱেলি চাওক যোনে গুৱাহাটীৰ নহয় যোনে বাহিৰত থাকে শিৱসাগৰত থাকে যোৰহাটত থাকে তো আল্টিমেটলি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিবলৈ গৈ আছোঁ 100 টকাৰ তেল খৰচা যাব সেই তেলটো ভৰাই কেনে ইয়ালৈ আহিব মজা চালিয়া কিন্তু এতিয়া নহয় দেই কৰোণাৰ পিছত বাই বাই টাটা গুড নাইট